বিৰোধী পিছত স্বাগতম জনাইছো প্ৰাইম ডিবেট বিষয় নিৰ্বাচন কাইলৈ নিৰ্বাচন আয়োগৰ দল অসমলৈ আহি আছে আলোচনা কৰিব অসম চৰকাৰে 5 এপ্ৰিল 10 এপ্ৰিলৰ ভিতৰত দুটা পৰ্যায়ত নিৰ্বাচন বিচাৰিছে আৰু ইতিমধ্যে বিজেপিৰ প্ৰাৰ্থী তালিকা ঘোষণা হৈছে অগপয় শীঘ্ৰে ঘোষণা কৰিব এআইডিএফএ কাইলৈ কৰিব কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই 150 ঘণ্টা সময় বিচাৰিছে আমি চৰ্চা কৰি আছো সুৰঞ্জন দত্তৰ মই মানে অভাৰঅল গোটেইটো কওঁ বাকী আমিতো আমাৰ নিজৰ ষ্ট্ৰাকচাৰটোত লাগি আছো ইউ পি পি এল এ জি পি আৰু বিজেপিয়ে কি ধৰণে আমাৰ এই যিকেইটা পাৰ্থিত্ব আমি লৈছোঁ গোটেইকেইটা আমি জিকি মোদী ডাঙৰীয়াকো পুনৰবাৰ আমি দেশৰ প্ৰধানমন্ত্ৰী বনাবৰ কাৰণে কিন্তু আচৰিত কথা আপুনি উজনি অসমটো এৰি দিছে লৰিণ গগৈ এই ইণ্ডি এলায়েন্সে কিন্তু আপোনাৰ মানৱ ডেকা ডাঙৰীয়া লখিমপুৰৰ বিধায়কে আজি এটা বাইট দিছে দেখি যায় আমাৰে জিলা সভাপতিক জাতীয় পৰিষদৰ এজনে ফোন কৰি সহায় কৰিবলৈ লখিমপুৰত কিবা চিন্তা চৰ্চা কৰিছে মানৱ ডেকা ডাঙৰীয়া সুন্দৰ এটা ষ্টেটমেণ্ট দিছে নিউজত এইটো দেখিছে মই এটা আচৰিত কথা হ'লোঁ এইমাত্ৰ যে চম্পক কলিতা ডাঙৰীয়াই যিটো কথা ক'লে যে ডিঙৰ মানে তেওঁলোকৰ সংগঠন বাঢ়িছে কাৰণে নগাঁৱত ডিঙৰ যিজন তেওঁলোকৰ এম এল এ তেওঁক প্ৰাৰ্থিত্ব দিব বিচাৰিছে আৰু তেওঁলোকে পাৰ্লিয়ামেণ্টত মিয়াৰ বিষয়টো উত্থাপন কৰিবৰ কাৰণে তেওঁলোকে নেতা চিলেক্ট কৰি পঠিয়াইছে কিন্তু আচৰিত কথা অসমত কলিতা জনগোষ্ঠী এটা ভাল সন্মানীয় জনগোষ্ঠীৰ জনসংখ্যা হিচাপে হওক ভোটাৰ হিচাপে চাওক অসমৰ আটাইতকৈ ডাঙৰ এটা জনগোষ্ঠী কলিতা জনগোষ্ঠী তেওঁ যিটো জনগোষ্ঠীৰ পৰা নিজে বিলং কৰিছে চন্দন কলিতা ডাঙৰীয়া সেই জনগোষ্ঠীটোৰ কথা কিন্তু চিন্তা নকৰে কেলে সেইটো অসমৰ খিলঞ্জীয়া ভূমিপুত্ৰ সেইখিনি কথা চিন্তা নকৰে কিন্তু মিয়াখিনিৰ কথা চন্দন কলিতা ডাঙৰীয়াই চিন্তা কৰে বিজেপিয়ে কিন্তু সেইটো নকৰে বিজেপিয়ে সাম্প্ৰদায়িক বুলি যে কৈ থাকে আমি দেশক বেয়া পোৱাখিনিৰ কাৰণেহে আমাৰ কাৰণে বিদেশী আমি যে ময়মনসিঙীয়া মিয়া বুলি যে গালি পাৰোঁ নহয় যিখিনিয়ে ভাৰতত থাকি অবৈধভাৱে ভাৰতত থাকি ভাৰতৰ গুণগান নাগায় পাকিস্তানৰ গুণগান গায় তেনেকুৱাবিলাকৰ কাৰণেহে আমি বিৰোধী আমি মুছলমান বিৰোধী নহয়তো গোটেই অসমত গোটেই ভাৰতবৰ্ষত এই যিটো লোকসভা নিৰ্বাচন হৈছে আপুনি চাব অযোধ্যাত ৰাম মন্দিৰ বনালে বুলি আমাৰ ইয়াত টিটুফালি চিঞৰা মানুহ বহুত আছে যেনেকৈ ধৰি লওক ইয়াতে অসমত থাকি চন্দন কলিতা ডাঙৰীয়া কলিতা জনগোষ্ঠীৰ বিষয়ে একোৱে নকয় কিন্তু মিয়া জনগোষ্ঠী পাৰ্লিয়ামেণ্টত গৈ পিনি তেওঁলোকে উত্থাপন কৰিবৰ কাৰণে অসমৰ এজন খিলঞ্জীয়া হিচাপে চম্পক কলিতা ডাঙৰীয়াই মিয়া মানুহৰ চিন্তা কৰি পিনি ঢিঙৰ যিজন এম এল এ তেওঁক পাৰ্লিয়ামেণ্টলৈ পঠিয়াব বিচাৰে সাংগঠনিক দৃষ্টিভংগীৰে কিন্তু ভাৰতীয় জনতা পাৰ্টীয়ে কি কয় বসুধৈৱ কুটুম্বকম যিসকল ভাৰতৰ পৰম্পৰা ভাৰতৰ বৈভৱময় যিবিলাক আমাৰ সাংস্কৃতিক এইবিলাকক যিসকলে সন্মান কৰে তেখেতলোকৰ হৈ কাম কৰিছে 2014 চনৰ পৰা বিগত এই 10 বছৰে মাননীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই এই কামখিনি কৰি আহিছে আৰু অসমতো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কয় মিয়াভোট নালাগে ময়মনসিঙীয়া মিয়াভোটখিনিতো ইনেও নিদিয়ে আমাক নহ'লে বদৰুদ্দিন আজমল ডাঙৰীয়া আপোনাৰ এম এল এ হয় নেকি মিয়াই যদি ভোট নিদিয়ে মিয়াই যদি আমাক ভোট দিয়ে সেইকাৰণে খিলঞ্জীয়া মুছলমানসকলে উপলব্ধি কৰিছে আৰু এইবাৰ আপোনালোকে চাব অসমত কিন্তু এবাৰ নৰেন্দ্ৰ মোদীকে কৈ চাওকচোন কিজানি আপোনালোকে মিয়া মিয়া বুলি নালাগে বুলি কৈ আছে কাৰণে দিয়া নাই ভালকৈ ক'লে কিজানি দিয়ে আপোনাৰ বিশ্বাস আৰু আস্থা আনিবলৈ নহয় নহয় আমাৰ চাওক ময়মনসিঙীয়া মিয়াই কি হতৰে আমাক দিব মোক এইটো বুজাই দিয়কচোন আপোনালোকৰ দলততো যথেষ্ট মই মিয়া বুলি নকওঁ মই পূৰ্ববংগীয় অভিবাসী লোক বুলি কওঁ বহুত আপোনালোকৰ দলত নেতা সদস্য আছে বিজেপিৰ পতাকা লগাই যিসকলে যিসকলে বিচাৰধাৰাটো আৰু ভাৰতবৰ্ষক ভাল পোৱা যিসকল লোক সেইখনো ভাৰতীয় জনতা পাৰ্টীৰ চম্পক কলিতা ডাঙৰীয়াক আপুনি বিজেপিলৈ মাতি লৈ আহিব বুলি ভাবিছেনে নহয় কেলে তেওঁৰ চিন্তা কলিতা জনগোষ্ঠীক লৈ নহয় তেওঁৰ চিন্তা মিয়া কেনেকৈ গৈ পিনি পাৰ্লিয়ামেণ্টত এই জনগোষ্ঠীটোৰ বিষয়ে চিন্তা কলিতা ডাঙৰীয়া সময়ত কিন্তু জাতীয়তা আছিল কি কৈছে জাতীয়তাবাদী নেতা আছিল আৰু কলিতা ডাঙৰীয়া বিজেপিৰো নেতা আছিল থাকিব পাৰে কিন্তু তেওঁ আকৌ এতিয়া চিন্তা মিয়াক লৈহে আমাৰ আকৌ চিন্তা মিয়াক লৈ নহয় নহয় ভাৰতবৰ্ষৰ জনজাতীয় লোকসকল ভাৰতীয় খিলঞ্জীয়া যিসকল মানুহ আমাৰ অঞ্চলৰ যিসকল আমাৰ স্থায়ী মানুহ ভূমিপুত্ৰৰ পৰা আৰম্ভ কৰি যিসকল লোক এইখিনিক লৈ আমাৰ চিন্তা আৰু দেশ হিচাপে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই এই পথ প্ৰদৰ্শক হিচাপে আমাৰ কাম কৰিছে আৰু আমি তেওঁৰ যিটো পদাংক এই পদাংক অনুকৰণ কৰি পিনি অসমতো আমি এইধৰণে কাম কৰি আছোঁ চিধা চিধিকে মিয়া ভোট নালাগে বুলি কৈ দিয়াতকৈ যে আমাৰ দেশ বিৰোধী বিদেশী বাংলাদেশীৰ ভোট নালাগে এনেকৈ বুলি ক'লে ভাল আছিল নেকি ময়মনসিঙীয়া মিয়া বুলিতো কওঁ মোৰ এতিয়া ময়মনসিঙীয়া মিয়া যথেষ্ট মানে স্বাভিমানী ভাৰতীয় আছে ময়মনসিঙীয়া মিয়া ময়মনসিঙীয়া স্বাভিমানী ভাৰতীয় নাই নেকি আছেতো
Moyazon Sahimani Ohomia, Moyazon Honaton Homer Volomon Guru, Aru Ohomot, Moy Bushnovi, Bajaho. Etia, Tekete College, Moment Singa Miazio. Upon Usman Ali Sodago, Nam Nisso Kudise, Abdul Motle Mosunda, Nam Sinister Kudise, Abdul Kadido, Nam Nisso Kunise, E Hokol, Hadjon, Luke, C, Gupot Porute, Ohom, Pakistan, Jamone, Harto Takibo. এই অসমৰ ভাৰতৰ থকাৰ পক্ষত ভোট দিয়া কাৰণেহে এটা ভোটত অসম ভাৰতত থাকিল আৰু সেই সময়ত 12 জন হিন্দু বেংগলীয়ে পাকিস্তানৰ যাব লাগে বুলি পক্ষত এই ভোটিং হৈছিল সেই কাৰণে কিছমান কথা আপোনাক জানিব সেই সকল লোকক অসমক ভাৰতত থৈ গ'ল আৰু আজি আপুনি কৈছে তেওঁলোকৰ মই হেকাইটো কৈছো আপোনালোকে মিয়া বুলি কোৱা কাৰণে এই সকল অসম প্ৰেমী ভাৰত প্ৰেমী মিয়াক আপোনালোকে যেটো বারে বারে মাগনা দেখি বুলি কৈ অভাৰতীয় বুলি কৈ প্লাজ জি অপমান কৰি আহিছে কিন্তু অসমীয়া বিহত্ত অসমীয়া জাতি বিহত্ত জনগোষ্ঠী এই এই জনগোষ্ঠীটো মিয়াই দিব কাৰণে সকলোলৈ মিয়াই অসমৰ পৰা মধ্য অসম নগাঁও পৰা নগাঁও লাগিছে দিল্লীলৈ পঠাব কাৰণে এই সম্ভৱ কল্যাণা গৰিয়া যেতিয়া এজন এমপি হৈ যাব তেতিয়া তেওঁ মিয়াৰ এমপি নহয় নগাঁও লোকসভা সমষ্টিৰ এমপি নগাঁও লোকসভা সমষ্টিৰ এমপি হলে তেওঁ আপোনালোকে কিয় ব্ৰেণ্ডিং কৰিছে যে তেওঁ মিয়াৰ কথা কব বাংলাদেশী বুলি কব লাগিছিল তেওঁ কয় মমন সিঙা মিয়া আরে এই মানুষখিনি আমার ইয়ার খিলঞ্জীয়া লোক আচ্ছা এই মানুষখিনি আমার ইয়ার বৃহত্তর গোষ্ঠী কেইবাটাও স্পৰ্শকাতৰ মন্তব্য কৰিছে প্ৰথম কৈছে যে তেওঁ হিন্দু নহয় তেওঁ সনাতন ধৰ্মী বৈষ্ণৱী সেইটো তেওঁৰ কথা আমি তাত কবলৈ যোৱা নাই ভাৰতবৰ্ষত তেওঁ যি ইচ্ছা তেওঁ কৰিব পাৰে তাত আমাক চন্দন কলিতা ডাঙৰীয়া কলে তো সম্পক কলিতা ডাঙৰীয়া নহয় আপুনি একদম মিয়া টাইপ গুচি গলতো সেইকাৰণে নামে ভুল হৈ গৈছে সম্পক কলিতা ডাঙৰীয়া কথাটো কওঁ তেওঁ যে এতিয়া মিয়াক লৈ যিটো দম্ভ মাৰিলে অসমৰ ৰাইজে চাব লাগে UDF যদি শাসনত আহে কি ধৰণৰ ব্যৱস্থা হ'ব দুই এটা জিকাটো বেলেগ কথা সমলাংশে ওলাব লাগে আৰু মই বিশেষভাৱে মই মুছলমান সমাজক ইয়াৰ পৰা ক'ব পাৰোঁ মানে অনুৰোধ জনাওঁ আপোনালোকে বিগত 10 বছৰত যাব লাগিছিল নেকি আপুনি হেতু কৈ আছে আপোনালোকে পাকিস্তান চীনৰ বাচিও যাব লাগিছিল
Pakistan jinda bachi ore. Apa nak? কিন্তু এটো কথাও ঠিক যে আমি যেতিয়া জন খাংখত নির্বাচন কৰি পঠাও তেতিয়া আমি সেই তেওঁলোকে আমাৰ দত্ত ডাঙৰীয়া কৈছে যে আমাৰ খিলঞ্জিয়াৰ লোকৰ কথা জনগোষ্ঠীয় লোকৰ কথা ভাবিব লাগে তেনহলে আমাক যদি কৈছিলে যে ছয় জনগোষ্ঠীৰ আমাৰ যে জনজাতিকৰণ তেখে এই এসটি ষ্টেটাস তো আজিলকে কিয় দিব নোৱাৰিলে ইমান বছৰ দুটা ইঞ্জিন চলালে নহয় তেখে থকলে এই যেটো আমাৰ প্ৰাপ্য আমাৰ সাজগুণ জনগোষ্ঠীকে লৈ পেলাই আহোম কলিতা সকলোকে যদি হাঙৰি পেলাই আমি যদি ছয় জনগোষ্ঠী এই জনজাতিকৰণ আমি দিব পাৰো তেনহলে এই এটা স্পৰ্শকাতৰ বস্তু যিহেতু তেওঁলোকে ইমান এটা শাসন ভাৰত আহিছিলে তেওঁলোকে কৰিব পাৰিছিলে তেনহলে এই টেঙা আমটো কিয় বেছিলে টেঙা আম নাই বিচা পাই Dua jenis bahasa kuning saja.
আজি আজমল ডাঙৰিয়া কথা কৈছো মই আপোনাক সুপ্ৰিমো আজমল ডাঙৰিয়াৰ পৰা জিকি যায় ধুবুৰী পুৰা ধুবুৰী উন্নয়নৰ কাৰণে কাম নকৰে তেওঁ নিজৰ ব্যৱহাৰ কাম কৰে তেওঁ দুবাৰ থাকে মেক্সিমাম টাইম এইটো মই কোৱা নাই তাৰে ধুবুৰী ৰাইজে কৈছে আপুনি খুদিব ধুবুৰীত যেতিয়া মই গৈছো তাৰে ৰাইজে কৈছে যে আজমল ডাঙৰিয়াই পাঁচটা বছৰৰ সময়ত মিয়াৰ কথা বহুত কয় বটন লৈ আহে জাৰি পুকি দিয়ে আৰু আপোনালোকৰ প্ৰতিজন নেতাৰে মিয়াৰ কথা ক'ব কৈ পেলাই আপোনালোকে জিকিবলৈ চেষ্টা কৰে কিন্তু মই এইবাৰ লিখি দিলোঁ আপোনালোকৰ সেই মিয়াৰ কথা কৈ আপোনালোকে জিকিব নোৱাৰে আৰু আপুনি কলিতাৰ কথা কৈছে শুনক আমাৰ দত্ত ডাঙৰীয়া যিটো কথা কৈছে হয় যে মিয়া কলিতা এইবিলাক কথা নহয় যে কলিতা জনগোষ্ঠী হয় ময়ো এজন কলিতা কলিতা জনগোষ্ঠী 70 লাখ কলিতা জনগোষ্ঠীয়ে এটা আমি গৌৰৱবোধভাৱে আমি জীয়াই থাকিব খোজোঁ ভাল কথা কৈছে আপুনি কিন্তু কথা হ'ল যে মিয়াক লৈ আপুনি ৰাজনীতি নকৰিব মই বাৰে বাৰে কৈছোঁ এডিএফে মিয়াক লৈ ৰাজনীতি কৰা বহুত বছৰ হ'ল আৰু নকৰিব আপোনালোকে এই ৰাজনীতি আপোনালোকৰ নাই মই সেই কথাটো আগতেও কৈছোঁ যে অসম গণ পৰিষদ দলে এইবাৰ আপোনালোকক গম পাব যে ধুবুৰী নিৰ্বাচনত আজমল ডাঙৰীয়াও এইবাৰ কিছু পৰিমাণে হ'লে তেওঁ কিন্তু বেকফুটত আছে আপুনি যিমানে নকওক মই নিজে সমষ্টিটোত গৈছোঁ মই ঘূৰিছোঁ মই দেখিছোঁ ৰাইজৰ উপলব্ধি কৰিছোঁ যে যোৱা বিগত 2005ৰ পৰা 19 বছৰত এ ইউ ডি এফে অকল মিয়াক লৈ ৰাজনীতি কৰি কৰি তেওঁলোকে মিয়াসকলক বহুত বেকফুটত লৈ গ'ল কিন্তু মিয়াসকলে আজি বিচাৰিছে যে তেওঁলোকৰ উন্নয়ন বিচাৰে তেওঁলোকৰ ডেভেলপমেণ্ট বিচাৰে কিন্তু তেওঁলোকৰ কাৰণে মাত মতা কোনো নাই তেওঁলোকৰ কাৰণে মাত মাতিবৰ কাৰণে যদি অসমত ভাৰতীয় জনতা পাৰ্টীৰ লগত থকা অসম গণ পৰিষদ দল যিটো আঞ্চলিক ৰাজনৈতিক দল তাৰ উদাহৰণ আপোনালোকক দিছোঁ যে ছিদ্দিক আহমেদ ডাঙৰীয়া আজি কিছুদিন আগতে কংগ্ৰেছৰ তেওঁ কৈছে যে অসম গণ পৰিষদ দলে আটাইতকৈ উৎকৃষ্ট দল আজি কংগ্ৰেছৰ আব্দুল ৰচিদ মণ্ডলে কৈছে যে অসম আমি আঞ্চলিক গণপৰিষদক জীয়াই ৰাখিব লাগিব তেওঁ এডিএফৰ কথা কোৱা নাই তেওঁ এডিএফত যোৱাৰ কথা চিন্তা কৰিব পাৰিলে কিয় যাব খোজা নাই এইকাৰণে যাব খোজা নাই যে সংখ্যাগুৰু ৰাইজেও লাহে লাহে উপলব্ধি কৰিছে যে এই মিয়াক লৈ ৰাজনীতি কৰা দলবিলাকক আমি এইবাৰ উচ্চাৰণ কৰিম আৰু কংগ্ৰেছকো লাহে লাহে উচ্চাৰণ কৰিম এইকাৰণে তেওঁলোকেও মিয়াক লৈ ৰাজনীতি কৰি আছিলে ইমান বছৰে আলি আৰু কুলিক লৈ তেওঁলোকে ৰাজনীতি কৰিছিল সেইকাৰণে তেওঁলোকে ইমান দিন চৰকাৰত আছিল কিন্তু কুলি তেওঁলোকৰ হাতৰ পৰা আঁতৰি গ'ল আৰু মিয়াও তেওঁলোকৰ হাতৰ পৰা মানে আলিও তেওঁলোকৰ হাতৰ পৰা লাহে লাহে ওলাব সেই কথাটো মই ক'লোঁ আগন্তুক নিৰ্বাচনবিলাকত চাব যে 2024ৰ পিছৰ পৰা কাৰণ 2024ত আকৌ আমি নৰেন্দ্ৰ মোদী চৰকাৰ আছে 2026ত আকৌ আমাৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বত আকৌ বিজেপি মিত্ৰ দলৰ চৰকাৰ হ'ব গতিকে 2026ৰ কথা কৈছোঁ গতিকে লাহে লাহে
এই মিয়া জনগোষ্ঠীৰ কথা কৈছে মিয়া জনগোষ্ঠীয়ে আপোনাৰ শুনি লাগা শুনি লাগা শুনি লাগা আজি আপোনাৰ ইয়াতে এটা এটা বিৰোধীৰ সময় হৈছে মই বিৰোধীৰ সম্পৰ্ক কৰিবলৈ চলাই এটা বাক্য যদি কয় মোৰ বিৰোধীৰ সময় হৈছে আইম আপোনাৰ জলে কালাগৰিয়াৰ পাব নিৰাখ হলো তেও মোক ব্যক্তিগতভাৱে আপোনাৰ টাইটেলটো ভুলতে কলিতা লাগিল বুলি কৈছে মই হেতুতে ধৰিছো আপুনি কি হেতু এবাৰ নকলে কি ভুল কৰিছে ভুলতে তেখেতে কৈছে নহয় নহয় আপুনি কি কৈছে না না আপুনি নিজে কৈছে তাই কোৱা মই তেখেতে কৈছে আপোনাৰ সম্পৰ্ক কলিতা টাইটেলটো ভুল বিৰোধী ভারতর গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল।